তো গুড মৰ্ণিং ফ্ৰেণ্ডছ, তো আজি বহুত দিনৰ পিছত মই আজি ব্লগ এটা ষ্টাৰ্ট কৰিছোঁ। তো ব্লগটো ষ্টাৰ্ট কৰা মন আছিল, কিন্তু আজি মানে আমাৰ কলেজৰ ফালৰ পৰা মানে যোৰহাটত আৰ্মি মেলা অনুষ্ঠান কৰিব আৰ্মিসকলে। তো আৰ্মিসকলে তাত খেল দেখাব, তো তাৰে আজি আমাৰ কলেজখনত নিমন্ত্ৰণ কৰিছে, তো নকছাৰী কলেজত। তো এতিয়া তালৈ যাবলৈ ওলাইছোঁ। তো এতিয়া মানে এইটো বেগটো লৈ ললোঁ, তো বেগটো লৈ হেলমেটটো লৈ লওঁ, তাৰপিছত এতিয়া গৈ থাকোঁ। এতিয়া ৰাস্তা একো অৱস্থাই নাই, তো গাড়ীখন উলিয়াই লওঁ, তাৰপিছত গাড়ীখন উলিয়াই এতিয়া ঘৰ আমি মানে যাবই লাগিব, কলেজৰ নিমন্ত্ৰণ ৰক্ষা কৰিবই লাগিব। তই এইফালে গেটখন এতিয়া গেটখন হ'লৈ এইটো গাড়ীখন উলিয়াই লওঁ। তো এতিয়া মানে এই চাৰিআলি ৰৈ আছে, ইয়াৰ পৰা প্ৰায় নগুলীয়া যাব লাগিব, নগুলীয়াৰ পৰা আকৌ তাৰপৰা যোৰহাট যাব লাগিব। তো সেয়া আৰু ব্লকটো চাই থাকক। তো ফাইনেলি গাইছ, আমি এতিয়া প্ৰায় গিবন পাইছোঁহি। তো এইটো ছাইডত আপোনাৰ মৰণি যায়, এইটো আমাৰ মক্কেলটো লগত উঠাই লৈ আনিছোঁ, এইটো কাৰণে ইমান খজক পৰা হ'ল। তো এইফালৰ পৰা মানে লগৰ দুটামান আহি আছে, তো সিহঁতলৈ ৰৈছোঁ। তো এটা যামগৈ আৰু এই ৰাস্তাটোত প্ৰায় আৰু কিমান কিলোমিটাৰ, 20 22 মান হ'ব। তো এইখন গিবনত ৰৈ আছোঁ এতিয়া, সেয়া আৰু। এতিয়া চুৱেটাৰটো পিন্ধিলোঁ মানে, পূৰা ছালত আহিছিলোঁ একো নিপিন্ধাকৈ, এতিয়া মানে বেয়া কপনি হৈছিলে মোৰ লগত। তো আমাৰ কলেজত মানে লগৰ দিনে ৰৈ আছিলোঁ, তো সেইজনী মোৰ এতিয়া সন্দেহ হৈছে, সেইজনী হ'ব যেন লাগিছে। I want someone to love me. I need someone who needs me. তো আপোনালোকৰ আৰম্ভণিতে ক'লো নহয় যে মই সেইদিনাখন তাত ধুনীয়াকৈ ভিডিঅ' কৰিলোঁ ভাবিছিলোঁ। তো তাত ধুনীয়াকৈ ভিডিঅ' কৰিছিলোঁ আৰু গৈ গৈ গিবনলৈকে ধুনীয়াকৈ গৈ আছোঁ আৰু ভিডিঅ' কৰি কৰি। তাৰপিছত যেতিয়া মই আপোনাৰ যোৰহাট ষ্টেডিয়াম পাইছোঁগৈ, তাত যেতিয়া মানে আৰ্মিসকলে খেল দেখাবলৈ লৈছে, তেতিয়া মই যেতিয়াই ভিডিঅ'টো মানে কৰিবলৈ লওঁ হয় মানে মোৰ ভিডিঅ'টো মোবাইলত পাৱাৰ অফ হৈ থাকে। মানে মই যিমানে ভিডিঅ' কৰোঁ মোবাইল পাৱাৰ অফ হৈ থাকে। মই বহুত মানে ট্ৰাই কৰিলোঁ, তো ভিডিঅ' মানে বনাবই নোৱাৰিলোঁ, মোবাইলটো সেইদিনাখন একেবাৰে বেয়া হৈ থাকিলে। তো তাৰ লগৰ তাৰ পৰাই মই খুজি ভিডিঅ' কিছুমান ক্লিপ পালোঁ, তো এনেকৈ আপোনালোকে এডজাষ্ট কৰিব বুলি ভাবিলোঁ। তো যদি নেক্সট টাইম যদি এনেকুৱা পাতে আপোনালোকক নেক্সট টাইম দেখাম দিয়ক। অল্প খাবে সেইটো অসভ্য নবহিলে লাগতে আজকে পলিঅ' পানী লাগিছে বহি দিম মাৰ নবহিলে এইটো অন্য বহিছে, খালি অন্য মনস্ক হৈ আছে, এইবিলাকলৈ চাই আছে। সেইটো হ'ব মানে চবতকৈ দীঘল কিন্তু কি কৰিলো বাগৈছে বাগৈছে বেয়া ট্ৰেইনিং দিছে দেই গোটেইখিনি খেলি মেলি আছে ৰৈ দিছিলোঁ নাই নহয় ইয়াতো চবৰে এটা এটা বেলেগ বেলেগ মাছটো আছে মানে
নিজৰ মাছ আছে মাৰি গলি আপুনি বাতৰি জনাই কপি যার কাজা ফটো মাৰি পাবি বস্তুটো মুখতে হাও কি ভিডিও বলে রাস্তা ইখন লাস্টে যাব ইখন লাস্টে যাব এখন বাদ এখন যাব হে হরখন চাওঙ্গে বল হে হরখন চাওঙ্গে বল হরখন ফটো মাঙ্গে বল এইখন বল অকলে যাম মোবাইল মোর হরা মোবাইল লয় না অকলে আগে ভাড়ি থাকিবি নি এখনকে ভাড়ি দি থাকিবি নি আরে এখন ভাড়ি থাকো ইমান কে কেলা এ গরে যাবা না যাও আচ্ছা ভিডিও কল আহিছে মোবাইল হৈছিলে কি হ'ল জানো চফ্টৱেৰটো অফ হৈছে আঢ়াই বজালৈকে এটা বজালৈকে ষ্টেডিয়ামটো মোৰ মই বুকিং কৰি থৈছোঁ কেইটা বাজিলে এতিয়া মই কৈছিলোঁ ইয়াত পুখুৰী এটা খান্দি পিনি জাহাজ দুখনমান লৈ আহিবলৈ মানে নানিলে এতিয়া নানিলে শুনে মোৰ কথা ইয়াত নেভি নাহে নাহে বোপাই একশ্যন ল'ম মই পিছত বুকাইছিলোঁ এ খান্দিবলৈ চেষ্টা কৰিছিলে আপোনালোকে যিহেতু আগৰ ক্লিপবোৰ দেখিলে ডগ স্কোৱাডবোৰে নিজৰ খেল দেখালে আৰু দ্বিতীয়তে আৰ্মীয়ে কোনো খেল দেখা নাছিলে তেওঁলোকে যুদ্ধত ব্যৱহাৰ কৰা কিছুমান সামগ্ৰী আনিছিলে আৰু টেংক কেইখনমান আনিছিলে প্ৰদৰ্শনীৰ কাৰণে আৰু আপোনাৰ হেলিকপ্টাৰ তিনিখনমান প্ৰদৰ্শনীৰ কাৰণে থৈ দিছিলে তো সেইবোৰে আপোনালোকে ক্লিপবোৰ যিটো দেখিলে আৰু কিনো দেখুৱাম লোকৰ মোবাইলত ভিডিঅ' কৰিছোঁ তো এতিয়া আৰু ওচৰত গৈ আৰ্মীসকলক তেনেকৈ সোধাও নহ'ল তেনেকৈ সুধিলেতো ভিডিঅ' বহুত দীঘল হৈ যাব তো ইমানেই তো ভিডিঅ'টো এনেকৈ চাই আপোনালোকে ভাল পাব বুলি আশা ৰাখিলোঁ তো ইমানেই আৰু কি ক'ম এইটোতো ঘূৰাই লৈছে থৈ নাই এমখিনি আনিব এমন আনে নহয় জানো খালি হেৰিটো মাৰি দিব এইবাৰ কিবা লোক হৈছে নেকি বাৰু 5 কিলোমিটাৰলৈকে মানে ওপৰলৈ পায় এইটো সৰুটোহে ধৰণৰ এইটো কাঁহীটো দিয়ে আকৌ মেক্স অফ এল্টিটিউড এখন ডিছ কি হয়
পেৰাই ল'ব ন মৰণিং এটা কাক মাৰ কিবা শত্ৰু আছে চাই লৈ দুস্পন তো গাইছ আপোনালোকক মই যিহেতু কৈছিলোঁ যে মোৰ সেইদিনাখন যিহেতু মোৰ মোবাইলটো বেয়া হৈছিল তো লগৰটোৰ পৰাই যি পাৰোঁ কৰি লোৱা তাৰপৰা মোবাইলটো লৈ ক্লিপ মানে তাৰ মোবাইলৰ কোৱালিটি কেমেৰা ইমান ভাল নহয় তো আৰু লগতে ষ্টেবিলাইজো ইমান নহয় মোৰ যদি কিবা কিবি কৰি মই ব্লগটো বনালোঁ ময়ো গম পাইছোঁ আজি আপোনাৰ ভিডিঅ'টো চাই ইমান ভাল নালাগিলে তো তথাপি আপোনালোকে ভিডিঅ'টো মৰম দিবলৈ আশা ৰাখিলোঁ তো ভিডিঅ'টো আজি ইমানেই তো থেংকছ।